প্ৰাথমিক বিদ্যালয়সমূহত গণিত আৰু বিজ্ঞান বিষয়টোৰ ইংৰাজী ভাষাত তৃতীয় শ্ৰেণীৰ পৰা পাঠদান কৰাৰ যি গণবিৰোধী যি অবিবাচক সিদ্ধান্তৰ বিৰুদ্ধে আজি সমগ্র অসমজুৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যি গণতান্ত্ৰিকভাৱে আন্দোলন কৰা হৈছিল এই আন্দোলনক তেওঁলোকে সন্মান নজনায় আমাৰ কেন্দ্ৰীয় সমিতিৰ সন্মানীয় সভাপতি পলাশ চাংমাই ডাঙৰীয়াক যি গ্ৰেপ্তাৰ কৰিছে এই গ্ৰেপ্তাৰ কাৰ্যক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ মাজুলী জিলা সমিতিয়ে নিন্দা জনাইছোঁ আৰু আজি আমি স্পষ্টভাৱে অসম চৰকাৰক ক'ব বিচাৰিছোঁ যদি অনতি বিলম্বে 24 ঘণ্টাৰ ভিতৰত আমাৰ সন্মানীয় সাধাৰণ সম্পাদক পলাশ চাংমাই ডাঙৰীয়াক যদি বিনা চৰ্তে মুক্তি নিদিয়ে সমগ্ৰ অসমজুৰি আন্দোলন হ'ব আৰু মাজুলী জিলা সমিতি তৰফৰ পৰা আমি এইটো কথা প্ৰত্যাহ্বান জনাইছোঁ যে যিকোনো পৰিস্থিতিলৈ আমি যাবৰ কাৰণে আজি তাৰিখত যুৱ ছাত্ৰ পৰিষদ প্ৰস্তুত আছে পলাশ চাংমাই ডাঙৰীয়া বিনা চৰ্তে মুক্তি দিব লাগিব এইখন চৰকাৰ ফেচিষ্টবাদী চৰকাৰ এই চৰকাৰে গণতান্ত্ৰিকভাৱে কৰা যিবোৰ আন্দোলন এই আন্দোলনসমূহক মান্যতা প্ৰদান কৰিব নিবিচাৰে তেওঁলোকে কেৱল ঢাল ঢোক বজাই কেৱল তেওঁলোকে জনগণৰ বিৰুদ্ধে কেৱল তেওঁলোকে পুঁজিপতি কেন্দ্ৰীয় চৰকাৰ আৰ এছ এছক সন্তুষ্ট কৰিবৰ কাৰণে এনেধৰণৰ গণভিত্তিক কাম কৰে আৰু এই গণভিত্তিক কামবোৰ যদি আমি প্ৰতিবাদ কৰোঁ আমাৰ নেতাসকলক তেওঁলোকে গ্ৰেপ্তাৰ কৰে আৰু এই গ্ৰেপ্তাৰ কাৰ্যক আমি তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু যদি 24 ঘণ্টাৰ ভিতৰত বিনা চৰ্তে আমাৰ সাধাৰণ সম্পাদকগৰাকীক মুকলি আকাশৰ তললৈ আহিবলৈ নিদিয়ে মাজুলীত এক ভয়ানক আন্দোলন হ'ব সমগ্ৰ অসমজুৰি আন্দোলন হ'ব এই কথা আমি অসম চৰকাৰৰ গৃহ বিভাগক সকীয়াই দিছোঁ নহয় চাওক আজি সমগ্ৰ অসমত অসম চৰকাৰে অসমীয়া মাধ্যমৰ তৃতীয় শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান ইংৰাজী মাধ্যম যি কৰি অসমৰ শিক্ষানীতিক তেওঁলোকে ধ্বংস কৰিব বিচাৰিছিলে অসমীয়া ভাষাক ধ্বংস কৰিব বিচৰা এই চৰকাৰৰ এই নীতিসমূহ নীতিৰ বিৰুদ্ধে আজি অসমৰ কেন্দ্ৰীয় চৰকাৰৰ এই আমাৰ অসম চৰকাৰৰ এই নীতিৰ বিৰুদ্ধে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সমগ্ৰ অসমত এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিলে অৱস্থান ধৰ্মঘট কাৰ্যসূচী আয়োজন কৰিছিলে আৰু ইতিমধ্যে দেখা গ'ল যে যিখন আমাৰ ফেচিবাদী চৰকাৰ এই চৰকাৰখনে তেওঁলোকে কোনো কাৰণত অসমৰ জনসাধাৰণৰ কথা শুনিব নিবিচাৰে কেৱল তেওঁলোকে দিল্লী লাডুৰ তেওঁলোকে সমস্যাত তেওঁলোকে নিজৰ গাদীৰ সমস্যাত আমাৰ অসমৰ জনগণৰ কথা নুশুনি এটা জাতীয় সংগঠনৰ মুৰব্বী পলাশ চাংমাই ডাঙৰীয়াক তেখেতসকলে অন্যায়ভাৱে তেখেতসকলে কাৰায়ত্ব কৰিছে আমি আজি ইয়াৰ পৰা অসম চৰকাৰক আমি আহ্বান জনাম যে আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিছোঁ এইখন এখন গণতন্ত্ৰ গণতন্ত্ৰ এই চৰকাৰ গঠন কৰি থৈছোঁ আৰু আমি গণতান্ত্ৰিকভাৱে আমি আমি আন্দোলন কৰিবলৈ আহিছোঁ আৰু সেই আন্দোলনত আজি আমাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কেন্দ্ৰীয় সমিতি পলাশ চাংমাই ডাঙৰীয়াক তেখেতসকলে কাৰায়ত্ব কৰি আমাৰ কিন্তু প্ৰতিবাদ বন্ধ কৰিব নোৱাৰে দুগুণে আমাৰ প্ৰতিবাদ বৃদ্ধি হ'ব যদি 24 ঘণ্টাৰ ভিতৰত পলাশ চাংমাই ডাঙৰীয়াক যদি তেওঁলোকে বিনা চৰ্তে মুকলি নকৰে তেতিয়াহ'লে কালিলৈ পৰা কিন্তু অসমত তীব্ৰতৰ পৰা তীব্ৰতৰ আন্দোলন গঢ়ি উঠিব আমি অসম চৰকাৰক দাবী জনাইছোঁ।